বৰক্ষেত্ৰি ঘোগা পঞ্চায়তৰ অন্তৰ্গত হামলাকুৰ গাঁৱত বেলছৰ সংমণ্ডলৰ অধীনস্থ জল জীৱন মিছনত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে। উল্লেখযোগ্য যে অঞ্চলটোত পানীৰ টেপসমূহৰ শোচনীয় অৱস্থা দেখিলেই উমান পোৱা যায় কিমান উন্নতমানৰ হৈছে এই আঁচনিসমূহ। আঁচনিখনৰ পৰা নিয়মিতভাৱে পানী নিদিয়াৰ অভিযোগ হিতাধিকাৰীৰ। উল্লেখযোগ্য যে বিভাগীয়ভাৱে তিনিডাল পাইপ হিতাধিকাৰীক যোগান ধৰিব লাগে যদিও ৰাস্তাৰ দাঁতিতেই টেপসমূহ সংযোগ কৰাৰ ফলত যমৰ যাতনাত ভুগিছে সমূহ অঞ্চলবাসীয়ে। পথত টেপ দিয়াৰ ফলত পথটোত পানীৰে ভৰি বোকাময় হয় বুলিও অভিযোগ উত্থাপিত হৈছে। জল জীৱন মিছনত আমি শুনিছোঁ বহুত কোটি কোটি টকা হয় বুলি, কিন্তু পানীটো ডেইলি নাপায়। কেতিয়াবা দুদিনৰ মূৰত এক ঘণ্টা দিয়ে, কেতিয়াবা তিনিদিনৰ মূৰত দিয়ে। আৰু এই পানী টেপবিলাক ৰাস্তাৰ নিচে ওচৰতে হৈছে, কিমান বা ফুট মই সেইটো নাজানো, কিন্তু নিচে ওচৰতে দিছে। তাৰ বিনিময়ত অলপ ৰাস্তাত ওচৰে পাজৰে বোকা হয়। এইখিনিয়ে আৰু মোটামুটি সুবিধাটো গোটেই মানুহখিনি সম্পূৰ্ণ পোৱা নাই, ডেইলি পানী পোৱা নাই। কামত না বুলিও কওঁ আৰু আহ বুলিও ক'ব নোৱাৰি, এনেই নেদিলেও কোনো অসুবিধা নাই তাৰমানে, এনেকুৱা আৰু বস্তুটো। ক'ব গ'লে এইটোৰ পৰাতো আমাৰ কোনো কামত অহা নাই আজিলৈকে, আৰু ভেকো ভাওনা বুলিয়ে ক'ব পাৰি। কেইদিনমান পানী ওলায়, কেইদিনমান নলয়। আৰু এতিয়াতো আপোনালোকে দেখিলে স্বচক্ষুৱে যে কিছুমান এনেকুৱা হৈছে, টেপবিলাক ভাঙি ছিঙি কি হৈছে, চূন্য বিচ্ছিন্ন হৈছে, আৰু সেইবিলাকতো পানী ওলা নাই। আৰু কেতিয়াবা মানে ঘপককৈ পানী দিব সিহঁতে সিহঁতৰ মছজিদ কৰিছে এইবিলাক কাম। এইটোৰ পৰা আমাৰ ৰাইজৰ কোনো উন্নতি হোৱা নাই আজিলৈকে। আৰু পানীৰে তাৰমানে বোকা কৰি আছে, কিছুমান টেপ ফাটি আছে, কোনো তাৰমানে আমাৰ যিখিনি কৰ্মচাৰী আছে চাওঁ চিতাও নকৰে, বৰঞ্চ আমাৰ ক্ষতি হৈছে ইয়াৰ পৰা। যদি পাৰে চৰকাৰে ইয়াৰ ওপৰত বেলেগ এটা ব্যৱস্থা কৰক, ভালদৰে দিয়ক আমাক, যিহেতু এইটো সুৰক্ষিত জলসিঞ্চন বিভাগটো আমাক লাগেই খুবে। আমি য'ত নেকি মিনাৰেল পানী পাওঁ, বিশুদ্ধ পানী পাওঁ, আমাক এইটো খুবেই প্ৰয়োজন। কিন্তু এনেকুৱা ভেকো বা নহ'লেতো আমাৰ ক্ষতিয়ে হ'ব, বৰঞ্চ ৰাইজৰ লাভ হোৱা নাই বৰ্তমান। মানে এইবিলাকৰ ওপৰত নিশ্চয় চৰকাৰৰ কিবা এটা নিয়ম আছে, হয়তো সিহঁতে নিয়মবিলাক মানা নাই। যেনে কিছুমান হয়তো পদূলি মুখত লগাই দিছে, কিছুমান আকৌ অলপতে কি হৈছে, এঘৰ মানুহৰ এই পানী টেপৰ হৈ কাজিয়া সৃষ্টি হৈ গৈছে, যে পানী টেপটো দুৱাৰ মুখতে লগাই দিছে, পানীটো বৈ গৈছে। তাৰ বিনিময়ত কি হৈছে, মানুহ দুঘৰৰ মাজতে বিভেদৰ সৃষ্টি হৈ গৈছে। ইয়াতেতো নিশ্চয় এটা ফৰ্মুলা আছে যে টেপটো ক'ত লগালে ভাল হ'ব, ক'ত নলগালে ভাল হ'ব। ইয়াতে সেইবিলাক কোনো চৰকাৰী ফৰ্মুলাবিলাক ইউজ কৰা নাই, য'তে ত'তে যেনেকৈ তেনেকৈ লগাই থৈ দিছে, যাৰ বিনিময়ত আমাৰ মানুহবিলাকৰ ক্ষতি হৈছে, ৰাইজৰ ক্ষতি হৈছে।